পুলিশ তো আমার মতে চলিব, এতিয়াও সামগ্রিক পুলিশ মোর মতে চলে, সামগ্রিক অফিসার মোর মতে চলে, এটা তো মানে রকিবলে নড়া জিকিলেও তো দুদিন ধরে কাম করবো দিম নাকি। সামগুৰিৰ উপনিৰ্বাচনৰ পূৰ্বে নেতাৰ বাকযুদ্ধ সমুখ সমৰত জিতু গোস্বামী ৰকিবুল হুছেইন। এইবাৰ ৰকিবুললৈ প্ৰতি অভিযোগ বৰহমপুৰৰ বিধায়কক। ৰকিবুলৰ মানুহে মোৰ আৰু মুখ্যমন্ত্ৰীৰ গাড়ীত আক্ৰমণ কৰিছিল। উল্লেখ্য যে পূৰ্বে এক অনুষ্ঠানত সামগুৰিৰ কংগ্ৰেছৰ সম্ভাব্য প্ৰাৰ্থী তানজিলক লৈ মন্তব্য কৰিছিল জিতু গোস্বামীয়ে। সেই মন্তব্যৰ পিছতে পুত্ৰ তানজিল আৰু পৰিয়ালৰ নিৰাপত্তা বিচাৰি ৰকিবুল হুছেইনে গোচৰ তৰিছিল জিতু গোস্বামীৰ বিৰুদ্ধে। মোকো জকাই লৈছে, গতিকে এতিয়া তাৰ আইনগত যিখিনি ব্যৱস্থা ল'ব লাগে কঠোৰ ব্যৱস্থা ল'বৰ কাৰণে মই আইনৰ আশ্ৰয় ল'ম। নিজৰ ভাষণ ৰকিবুল হুছেইনে বিকৃত কৰা বুলি মন্তব্য কৰি বৰহমপুৰৰ বিধায়ক জিতু গোস্বামীয়ে কয় যে সামগুৰিত কংগ্ৰেছৰ পৰা বিজেপিত যোগদান কৰা লোকসকলেহে ৰকিবুল হুছেইনক লৈ ভয় শংকাত ভুগিবলগীয়া হৈছিল। ভীতিগ্ৰস্ত লোকসকলক জিতু গোস্বামীয়েহে অভয়বাণী দি সান্ত্বনা দিছিল বুলি বক্তব্য প্ৰকাশ কৰে। ভাষণ এটা বিকৃত কৰি ৰকিবুল হুছেইন ডাঙৰীয়াই নগাঁও সদৰ থানাত এখন এজাহাৰ দাখিল কৰিছিল। ৰকিবুল হুছেইন ডাঙৰীয়াৰ গুণ্ডামিত মোৰ ল'ৰা বিধায়ক জিকিব, জিকা পালে তোক মই জেলত সোমোৱাই দিম, এই ভয়ত তেওঁলোকে কংগ্ৰেছ ত্যাগ কৰি আহিছিলে। যাৰ কাৰণে মই তেওঁলোকক এইটোহে কৈছিলো, আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্বত পুলিচ আছে, পুলিচ আমাৰ, আপোনালোকে চিন্তা কৰিব নালাগে। ৰকিবুল হুছেইনৰ বিৰুদ্ধে সোমবাৰে দিল্লীত 100 কোটি টকা আৰু গুৱাহাটীত 100 কোটি টকাৰ মানহানিৰ গোচৰ তৰাৰ হুংকাৰ দিয়ে জিতু গোস্বামীয়ে। গুৱাহাটী কোৰ্টত 100 কোটি টকাৰ মানহানি গোচৰ দিম আৰু ইয়াৰ উপৰিও দিল্লীতো মই এটা 100 কোটি টকাৰ মানহানি গেছ মই ৰকিবুল হুছেইন ডাঙৰীয়াৰ বিৰুদ্ধে দিম। পুলিচটো আমাৰ মতে চলিব, এতিয়াও সামগ্ৰিক পুলিচ মোৰ মতে চলে। 2016ৰ নিৰ্বাচনৰ সময়ত নিজৰ গাড়ীত শিল মৰাৰ অভিযোগো উত্থাপন কৰে জিতু গোস্বামীয়ে। ইয়াৰ উপৰি 15 ছেপ্টেম্বৰত নিৰাপত্তাৰক্ষী অবিহনে সামগুৰিলৈ যাব বুলি কৈ ৰকিবুল হুছেইনক ভয় খাব নালাগে বুলি টিপ্পনী দিয়ে বৰহমপুৰৰ বিধায়কজনে। সামগুৰি ৰাইজে মোক নিৰাপত্তা দিব, আৰক্ষীৰ ওপৰত সম্পূৰ্ণ বিশ্বাস আছে, 2000 সংখ্যালঘু লোকক বিজেপিত যোগদানৰ প্ৰত্যাহ্বান জিতু গোস্বামী। মই এজনো পি এছ অ' মোৰ লগত লৈ নাখাম, তেওঁৰ সমষ্টিলৈ যাম, মই নিৰাপত্তাৰক্ষী লৈ নাযাওঁ। তেওঁ নিজৰ সমষ্টিতে নিৰাপত্তাহীনতাত ভুগিছে, সামগুৰি সমষ্টিৰ ৰাইজ মোৰ কাৰণে নিৰাপত্তা হ'ব আৰু সামগুৰি সমষ্টিৰ ৰাইজে নিৰাপত্তা দিব। উইদাউট নিৰাপত্তাৰক্ষী যাম, কাৰণ আমাৰ চৰকাৰ, আমাৰ পুলিচৰ ওপৰত আমাৰ ভৰসা আছে। ভিডিঅ' জাৰ্নেলিষ্ট সঞ্জয় পৰাৰ সৈতে হীৰকজ্যোতি মালাকাৰৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। পুলিচটো আমাৰ মতে চলিব, এতিয়াও সামগ্ৰিক পুলিচ মোৰ মতে চলে, সামগ্ৰিক অফিচাৰ মোৰ মতে চলে, এতিয়াতো মই ৰকিবুলৰ নৰা জিকিলেওতো দুদিন ধৰে কাম কৰিবলৈ দিম নেকি। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।